অসমীয়া বৰগীত, অসমীয়া বিহু নামৰ পিছত অসমীয়া নাগাৰা নামৰ, অসমীয়া সাংস্কৃতিক ক্ষেত্ৰখনত চহকী কৰাৰ ক্ষেত্ৰত আছে অন্যান্য অৱদান। এই মুহূৰ্তত আমি উপস্থিত আছোঁ নাগাৰা নামৰ যুগদ্ৰষ্টা অচ্যুত ডেকাদেৱলৈ উপাধি, নামৰত্ন উপাধি প্ৰদান কৰা এক অনুষ্ঠানত। আৰু নাগাৰা নামৰ যুগদ্ৰষ্টাগৰাকী আমাৰ লগত এই মুহূৰ্তত উপস্থিত আছে। তেখেতক দক্ষিণ ৰঙীয়া প্ৰেছ ক্লাবৰ পৰা এই নামৰত্ন উপাধি প্ৰদান কৰা হৈছে। এই মুহূৰ্তত এই নাগাৰা নামৰ যুগদ্ৰষ্টাগৰাকীক বিভিন্নজন পাঠকে আহি সেৱা আগবঢ়াইছে। আচলতে আপোনাক নাগাৰা নামৰ যুগদ্ৰষ্টা বুলি কোৱা হয়, আচলতে নাগাৰা নামৰ ক্ষেত্ৰখনত আপুনি কেতিয়াৰ পৰা কি ধৰণে জড়িত হৈ পৰিছিলে? সদায় নাগাৰা নাম আজি এই সমাজে যি উপাধি প্ৰদান কৰিলে তাত মই এনেকৈ অভিভূত হৈছোঁ যে মোৰ অন্তৰৰ পৰা মোৰ বাক্য ওলাব নোখোজে। নাগাৰা নামত মই জড়িত হওঁ ইংৰাজী 1956 চনৰ পৰা। 1956 চনৰ পৰা নাগাৰা নামত জড়িত হৈ এই 2018লৈকে নাগাৰা নামত জড়িত হৈ আছিলোঁ। আৰু বিভিন্ন ঠাইৰ পৰা কিমান আপুনি গোটেই জীৱনকালত কিমান নাম, নাগাৰা নামৰ যিটো নাম থাকে, নাম কিমান আপুনি সৃষ্টি কৰিছে? এতিয়া নাগাৰা নাম এখন কৃষ্ণধন পুথি উলিয়াইছোঁ, তাত 160টা নাম আছে আৰু বহুতখিনি নাম ৰৈ গ'ল, ধনৰ অভাৱত মই কৰিব পৰা নাই আৰু কৰিম বুলি ভাবিছোঁ। আজি যি নামৰত্ন উপাধি আপোনাক প্ৰদান কৰা হৈছে কেনে লাগিছে? মই ভাষাৰে মই বৰ্ণাব পৰা নাই। মই ভবা নাছিলোঁ যে ইমান মোক ভাল পাই পালোঁ। হয়, এই ক'ব লাগিব যে এই নাগাৰা নামৰ যুগদ্ৰষ্টাগৰাকী আচলতে আৱেগিক হৈ পৰিছে এই মুহূৰ্তত নামৰত্ন উপাধি প্ৰদান কৰাৰ পিছত, যে তেখেতৰ প্ৰতি মানুহৰ যিটো শ্ৰদ্ধা। আৰু একে সময়তে এই গোটেই অনুষ্ঠানটোত আচলতে যিগৰাকীয়ে উদ্বোধন কৰিছে তেওঁৰ ওচৰলৈ আমি পোনে পোনে যাব বিচাৰোঁ। আচলতে নাগাৰা নাম অসমীয়া সমাজ জীৱনত, অসমীয়া সাংস্কৃতিক ক্ষেত্ৰখনত এক বিশেষ মৰ্যাদা আছে, জনপ্ৰিয়তা আছে। গতিকে যুৱ প্ৰজন্মই বা বৰ্তমানৰ প্ৰজন্মৰ শিল্পীখিনি আচলতে নাগাৰা নামক কি ধৰণে আগবঢ়াই লৈ যাব লাগে? আচলতে নাগাৰা নামটো অসমৰ পুৰণি পৰিৱেশ কলাৰ ভিতৰত এটা। ইয়াত আজি যিটো অনুষ্ঠান অনুষ্ঠিত কৰিছে দক্ষিণ ৰঙীয়া প্ৰেছ ক্লাবে, তো নামৰত্ন হিচাপে আমাৰ অচ্যুত ডেকাডেৱলীয়াসকলে পৰিধান কৰিছে। অতি সুন্দৰ অনুষ্ঠান, কিন্তু তেখেতসকলৰ যিটো প্ৰচেষ্টা নাম ধৰ্মৰ নাগাৰা নামৰ উপকৰণৰ, তেখেতসকলৰ যিটো আদৰ্শ নাগাৰা নামৰ লগত জড়িত হৈ আছে, সেই আদৰ্শ আৰু সেই চিন্তাধাৰা বৰ্তমান নৱপ্ৰজন্মৰ সন্মুখত দেখা নাই। আৰু এইটোৱেই অতি দুখ লগা কথা যে আমাৰ এই পৰিৱেশ কলাটোক যদি নতুন প্ৰজন্মে আহিব নলয়, তেতিয়াহ'লে এটা সময়ত নাম নাগাৰা নামৰ সৌন্দৰ্যতা, যিটো মাদকতা উদ্দেশ্য নাইকিয়া হৈ প্ৰজন্মৰ শিল্পীসকলে কি ধৰণে আচলতে নাগাৰা নামক যুৱ প্ৰজন্মৰ মাজলৈ, অসমীয়া সমাজ জীৱনলৈ আগবঢ়াই নিব লাগে বুলি ভাবে আপুনি? আচলতে নাগাৰা নামৰ যিটো ঐতিহ্য, এই ঐতিহ্যত আৰু নাগাৰা নামৰ ক্ষেত্ৰত নতুন প্ৰজন্ম আগবাঢ়ি আহিব লাগিব। তেওঁলোকে পুৰণিসকলৰ চিন্তাৰে নাগাৰা নামক আঁকোৱালি ল'ব লাগিব আৰু তেখেতসকলে নাগাৰা নামৰ প্ৰচলনৰ ক্ষেত্ৰত আৱেগিক হৈ পৰিছে যিগৰাকী নাগাৰা নামৰ ডেকাদেৱ। আৰু একে সময়তে এই গোটেই অনুষ্ঠানটোৰ উদ্বোধক দীনমণি ভাণ্ডাৰ কায়স্থা ডাঙৰীয়া গুৰুত্বপূৰ্ণ কথা কৈছে যে নতুন প্ৰজন্মৰ শিল্পীসকলে নাগাৰা নামক অসমীয়া সমাজ জীৱনলৈ, অসমীয়া সংস্কৃতিৰ ক্ষেত্ৰখনলৈ আৰু অধিক অৱদান আগবঢ়াই নিব লাগিব। আৰু অসমীয়া যুৱ প্ৰজন্ম আচলতে এই ক্ষেত্ৰত কৰণীয় আছে। অসমীয়া যুৱ প্ৰজন্মৰ যিসকল শিল্পী নাগাৰা নামৰ শিল্পীসকলেও কৰণীয় থকা বুলি এই মুহূৰ্তত উল্লেখ কৰে।